আজি চাৰিখনকৈ নিৰ্বাচনী সভাত অংশগ্ৰহণৰ পিছতে তিতাবৰৰ শ্ৰীমন্ত শংকৰদেৱ শাখা সংঘত আশিষ লয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। শ্ৰীমন্ত শংকৰদেৱ সংঘ তিতাবৰ জিলা শাখা সংঘত উপস্থিত হৈ আশিষ ললে মুখ্যমন্ত্ৰীয়ে। দৃশ্য দেখুৱাইছো সেৱালৈ গৈ মুখ্যমন্ত্ৰীয়ে তিতাবৰৰ এই স্থানত বিশেষকৈ শ্ৰীমন্ত শংকৰদেৱ শাখা সংঘত আশিষ লৈ তেওঁ পৰম তৃপ্তি পোৱা বুলি কয় বা আনন্দ পোৱা বুলি কয়। তেওঁৰ সৈতে আন একাংশ লোকো আছে। দবা বাজি উঠিল মুখ্যমন্ত্ৰী সেৱালৰ সময়ত আৰু তেওঁলোকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছে যাতে আগন্তুক নিৰ্বাচনত বিজেপিৰ প্ৰাৰ্থীসকলে জয়লাভ কৰিবলৈ সক্ষম হয়। পৰিৱেশ হ'ল বিজেপি দলে 14টাৰ ভিতৰত 13খন আসন লাভ কৰিব। মই দিহিঙে দীপাঙে বৰাক ব্ৰহ্মপুত্ৰ সকলো জেগাতে ঘূৰিছোঁ। উজনি নামনি ৰাইজৰ উৎসাহ উদ্দীপনা মোদী ৱেভ চাৰিওফালে 14টাৰ ভিতৰত আমি 13খন আসন লাভ কৰিম। ধুবুৰীত প্ৰতিদ্বন্দ্বিতা আছে, মই ধুবুৰীত যোৱা নাই, 19 তাৰিখৰ পিছত যাম, তেতিয়া মই ক'ব পাৰিম ধুবুৰীৰ বিষয়ে। বাকী গোটেইকেইখন আসনতে মই এবাৰ দুবাৰ তিনিবাৰ গৈছোঁ, গতিকে বাকীকেইখন আসনৰ বিষয়ে মই বিশ্বাসেৰে সৈতে ক'ব পাৰোঁ। ধুবুৰীত মই এবাৰো যোৱা হোৱা নাই, 19 তাৰিখৰ পিছত যাম। ডিব্ৰুগড়ত 4 লাখ, যোৰহাটত 3 লাখ। 17 তাৰিখে নলবাৰীত প্ৰধানমন্ত্ৰী আহিব, তেখেত ইতিমধ্যে যোৰহাটত আহি গ'ল, গুৱাহাটীতো আহি গ'ল। এইবাৰ গণ পৰিষদ দলৰ হৈ প্ৰচাৰ চলাবৰ বাবে তেখেতে নলবাৰীত 17 তাৰিখে আহিব। এইবিলাক আহিলেতো মই ভাল পাওঁ, ভোট দুটা বাঢ়ি যাব, বিজেপিৰ বাঢ়িব। গতিকে মইতো তেওঁলোকক কৈছোঁ, অহা যোৱা কিবা যদি মই সহায় কৰিব লাগে কৰি দিওঁ। মোৰ চেহেৰাত কি পৰিৱৰ্তন? মইতো সদায় এনেকৈয়ে থাকোঁ, মোৰ চেহেৰাত একো পৰিৱৰ্তন নাই। বিয়া বাৰু হৈয়ে গ'ল, আৰু কি পৰিৱৰ্তন কৰিব? ল'ৰা ছোৱালী হৈ গ'ল, এতিয়া আৰু কি পৰিৱৰ্তন কৰিব? একোতো বাকী নাই। চেহেৰা পৰিৱৰ্তন ডেকা ল'ৰাইহে কৰে বহাগৰ সময়ত অলপমান, যাৰ বিয়া বাৰু পতা নাই, আমাৰ আৰু কি আৰু। তিতাবৰত মই ভাবোঁ যে এইবাৰ তিতাবৰ সমষ্টিটো নতুন হৈছে আৰু নতুন সমষ্টিটো বিজেপিৰ অনুকূল সমষ্টি, আৰু সেইকাৰণে মই 30,000 লিড ইয়াতে মই ধৰি থৈছোঁ। 30,000 আৰামত লিড পাম। আগৰ সমষ্টিটো হ'লে 15,000 পালোহেঁতেন, নতুন সমষ্টিত 30,000 লিড আৰামত হ'ব। আমাৰ 14 পুৰুষে কংগ্ৰেছ কৰি মৰি গ'ল, কিন্তু কংগ্ৰেছৰ পৰা একো এটা নাপালোঁ, বিজেপিৰ পৰা আমি বহু সুবিধা পাইছোঁ। ঈদৰ দিনা আমাৰো ভাগ্য ভাল, বিজেপিৰ সভাত অংশগ্ৰহণ কৰাৰ সুবিধা পালোঁ। পবিত্ৰ ঈদৰ দিনাই বিজেপিক ভোট দিবলৈ আহ্বান কলিয়াবৰৰ এজন ইছলাম ধৰ্মীয় লোকৰ, আৰু তেওঁ এই মন্তব্যখিনি আগবঢ়াইছে। পুনৰ নৰেন্দ্ৰ মোদীক দেশৰ প্ৰধানমন্ত্ৰী হিচাপে বিচাৰিলে এইজন ইছলাম ধৰ্মীয় লোকে, বিজেপিৰ দিনত বহুত উন্নতি হৈছে বাবে পুনৰ বিজেপি চৰকাৰ হোৱাটো বিচাৰিছোঁ বুলি মন্তব্য কৰে লোকজনে। কংগ্ৰেছে ইমান বছৰে চৰকাৰ কৰি অসমৰ উন্নতি কৰিব নোৱাৰিলে বাবে কংগ্ৰেছক নাকচ কৰিছোঁ বুলি মন্তব্য কৰে ইছলাম ধৰ্মী লোকজনে। ৰাজ্যিক সভাপতি ভৱেশ কলিতা আৰু মন্ত্ৰী কেশৱ মহন্তই অংশগ্ৰহণ কৰা এই সভাত বিভিন্নজন উপস্থিত থাকে। জখলাবন্ধাত বিজেপিৰ নিৰ্বাচনী সভা, আৰু তাতে আহে কেইবাজনো ইছলাম ধৰ্মীয় লোক, আৰু এনেদৰে তেওঁলোকে বিজেপি দলৰ প্ৰতি সমৰ্থন প্ৰকাশ কৰে। হয় হয়, এই ঈদৰ সময়ত মানে আমাৰ ঈদৰ নামাজ পঢ়ি পেলাই আজি গম পালোঁ ইয়াত মিটিং আছে। এইটো AJB বিজেপিৰ মিত্ৰগোষ্ঠী। কোন আহিছে? কেশৱ মহন্ত আহিছে, ভৱেশ কলিতা ডাঙৰীয়া ইয়াত আহিছে। পুনৰবাৰ আমি বিজেপি চৰকাৰ বিচাৰিছোঁ, মানে এই বিজেপিৰ দিনত যিমান কাম কাজ অগ্ৰগতি আমি দেখিছোঁ আমি সুখী, আৰু এইবাৰো আমি ভোট দি পেলাই নৰেন্দ্ৰ মোদীক প্ৰধানমন্ত্ৰী বনাম বুলি আশা কৰিছোঁ। আপুনি কি কি সা সুবিধা লাভ কৰিছে? সা সুবিধা আপোনাৰ PM কিষাণ পাইছোঁ, অৰুণোদয় পোৱা হৈছে, এনেকুৱা কিছুমান বস্তু আমি পাইছোঁ। বিজেপি চৰকাৰ ভাল চৰকাৰ, বিজেপি চৰকাৰৰ নীতি নিয়ম সকলো আমি ভাল পাইছোঁ, সেইকাৰণে আমি বিজেপি চৰকাৰ পুনৰাই বিচাৰিছোঁ। কংগ্ৰেছটো আৰু মানে অচল পইচা এইবিলাকৰ কাম নাই, কংগ্ৰেছৰ কাম নাই এতিয়া। আৰু কংগ্ৰেছ ইমান বছৰ শাসনত থাকি মানে আমাৰ অসমৰ কোনো উন্নতি নকৰিলে, গতিকে আমি কংগ্ৰেছক নাকচ কৰিছোঁ। কংগ্ৰেছৰ দিনে এইখিনি পোৱা নাই, আমাৰ বাপ দাদা 14 খানদান কংগ্ৰেছ কংগ্ৰেছ কৰি মৰি গ'ল, একোটা পোৱা নাই। কিন্তু বিজেপিত আমি বহুত কিন্তু হেৰি পাইছোঁ, হেৰি অৰুণোদয় পাইছোঁ, কিন্তু কিছুমানে ঘৰো পাইছে আমাৰ এইফালে। মহিলা নাপালেও আমি হেৰি খেতিয়কৰ পইচা পাই আছোঁ, হ্যাঁ, ঘৰ পোৱা নাই আমাৰ, কৰিডৰ কৰিছে ফৰেষ্ট, ঘৰ আছে আমাৰ নামত, কিন্তু ঘৰ ফৰেষ্ট বনাবলৈ দিয়া নাই, আমি বিদ্যুৎ মঞ্চল পাই আছোঁ। নগদ 5,81,000 টকাসহ আটক APCCৰ সভাপতি ভূপেন বৰাৰ ব্যক্তিগত সহায়ক। নিৰ্বাচনী বিধি উলংঘাৰ অভিযোগত জিন্টু হাজৰিকাক আটক কৰিলে SST দলে। 20 ঘণ্টীয়া জেৰাৰ অন্তত অৱশ্যে যাবলৈ দিয়া হয় জিন্টু হাজৰিকা।
লাখ লাখ টকা সহ আটক ভূপেন বৰাৰ ব্যক্তিগত সহায়ক নগদ 581,000 টকা সহ আটক এপিসিসিৰ সভাপতি ভূপেন বৰাৰ ব্যক্তিগত সহায়ক জিন্তু হাজৰিকা লক্ষীমপুৰৰ জিন্তু হাজৰিকাৰ গাড়ীৰ পৰা উদ্ধাৰ হৈছে ধনখিনি নিৰ্বাচনী বিধি উলংঘাৰ অভিযোগত জিন্তু হাজৰিকাক আটক কৰিলে ফ্লাইং স্কোৱাডে জিন্তু হাজৰিকাৰ লগতে আন তিনিজন কংগ্ৰেছ কৰ্মীকো আটক কৰিছে ফ্লাইং স্কোৱাডে এই বৃহৎ পৰিমাণৰ ধনসহ জিন্তু হাজৰিকাক আটক কৰাৰ পিছতে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বিজেপিৰ বিধায়ক দিগন্ত কলিতা সৰব হৈ পৰিছে ভূপেন বৰাৰ বিৰুদ্ধে সেই সুৰা টকাৰ অংশীদাৰ ভূপেন বৰা এই ঘটনাই উদঙাইছে ভূপেন বৰাৰ আচল ছবিখন ভূপেন বৰাৰ ছবিখন তেখেতে নিজে উদঙাই দিছে তেওঁৰ যদি ব্যক্তিগত সচিবৰ ঘৰত সুৰা আছে পইচা আছে তাৰমানে সেই সুৰাৰ আৰু সেই পইচাৰ অংশীদাৰ তেওঁ নিজে ভূপেন বৰাই 24ৰ নিৰ্বাচনৰ পিছতেই 26ৰ প্ৰাৰ্থী ঘোষণা কৰিম বুলি কোৱাৰ প্ৰতিক্ৰিয়া মানুহজনৰ আচলতে হৈছে কি বুলি আশ্চৰ্য প্ৰকাশ কৰিছে দিগন্ত কলিতাই কংগ্ৰেছ কৰ্মীয়ে বলিয়া বুলি ভাবিব পৰাক ৰাজীৱ ভৱনটো ভাড়ালৈ দি দল চলাবলৈও পৰামৰ্শ ভূপেন বৰাক এইবোৰ কৰি তেওঁ বিজেপিত যোগ দিবলৈ বাট মুকুলাই আছে বুলি কটাক্ষ কৰিলে ভূপেন বৰাৰ মগজুৰ বিকৃতি হৈছে ভালকৈ চাৰ্ভিচিং কৰি লওক মগজু যক্কৰ তেওঁ বহুত ভাল যক্কৰ আমি যে চাৰ্কাছত যক্কৰ আছিল সেইবিলাক চাই আমিও আমোদ পাই আছোঁ আৰু তেওঁ আমোদ লৈছে ৰাইজেও আমোদ লৈছে তেওঁ গম পোৱা নাই তেওঁ কি হৈ আছে মানুহজনৰ আচলতে কি হৈছে এই কংগ্ৰেছৰ মানুহবিলাকে হয় তেওঁক বলিয়া বুলি ভাবিব তাতে ৰাজীৱ ভৱন তেওঁ ভাড়া চাৰা দি ৰাজীৱ ভৱন চলাই থাকক এনেওতো তেওঁ বিজেপিতে জইন কৰিম বুলি কৈ আছে এইবিলাক বকিলে তেওঁক দলৰ পৰা উলিয়াই দিব আৰু বিজেপিত অহা ৰাস্তাটো তেওঁ মুকলাই আছে ইপিনে জিন্তু হাজৰিকাক আটক কৰাৰ পিছতে মূৰ পুলুকা মাৰিছে ভূপেন বৰাই জিন্তু হাজৰিকা তেওঁৰ ব্যক্তিগত সচিব নহয় বুলি দাবী প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে তেওঁ আছে গুৱাহাটীত আৰু যিজনক ধৰিছে বুলি কৈছে জিন্তু হাজৰিকা আমাৰ এপিচিচি ছেক্ৰেটেৰী তেওঁৰ হাতত মই জনামতে পইচা নাছিলে এজন MRF টায়াৰৰ মেনেজাৰ তেওঁৰ হাতত পইচা আছিলে তেওঁৰ গাড়ীত পইচা আছিলে যাৰ পইচা তেওঁ হিচাপ দিব একে সময়তে সাংবাদিকৰ প্ৰশ্নত জাঙুৰ খাই উঠা ভূপেন বৰাই কয় পইচা কৰ পৰা আহিছে কিয় আহিছে তেওঁ হিচাপ দিব জিন্তু হাজৰিকাৰ পইচা থাকিব নালাগে নেকি মোৰ কি পইচা নাই নেকি বুলি সাংবাদিকক ওলোটাই প্ৰশ্ন উল্লেখযোগ্য যে লক্ষীমপুৰ থানাত সোধা পোছা কৰা হয় জিন্তু হাজৰিকাক আটকাধীন জিন্তু হাজৰিকা অসম প্ৰদেশ কংগ্ৰেছৰ সম্পাদক পদতো আছে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট অৱশেষত পোহৰলৈ আহিল লক্ষীমপুৰত কংগ্ৰেছী নেতা জিন্তু হাজৰিকাৰ পৰা জব্দ হোৱা টকাৰ উৎস জানিব পৰা মতে টকাখিনি আছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাৰ ভাতৃ দীপেন বৰাৰ আটকাধীন মেহদি হাছান নামৰ এজনৰ জৰিয়তে এই সমুদায় ধন দিয়াৰ কথা আছিল প্ৰদেশ কংগ্ৰেছৰ সম্পাদক জিন্তু হাজৰিকাৰ হাতত মেহদি হাছানৰ গাড়ীখনতে এই ধন হস্তান্তৰ কৰাৰ সময়তে জব্দ কৰে ফ্লাইং স্কোৱাডে জিন্তু হাজৰিকা লক্ষীমপুৰ জিলা যুৱ কংগ্ৰেছৰ সভাপতি মৌচম লাহন সুৰেশ চেতিয়া লক্ষ্যনাথ নক্তে আৰু মেহদি হাছানকে ধৰি মুঠ 5জনক আটক কৰা হৈছিল 581,000 টকাৰ সৈতে ইয়াৰ মাজতে হিমন্ত ফবিয়াত ভুগিছে ভূপেন বৰা নিজৰ যে দিন বেয়া চলিছে সেয়া ৰাজহুৱা সভাতেই নিজ মুখে স্বীকাৰ কৰিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈ ৰাজহুৱা সভাত ভাষণ দিয়া অৱস্থাত এইবাৰ মাইকে লগালে অথন্তৰ মাইকমেনক উদ্দেশ্যি হিমন্তই পঠিওৱা বুলি হাস্যৰস ভূপেন বৰাৰ তেজপুৰত ভূপেন বৰাৰ নিৰ্বাচনী প্ৰচাৰ ভাষণৰ মাজতে মাইকে কাম নকৰা হ'ল ভূপেন বৰাই ভাষণ দিবলৈ আৰম্ভ কৰোঁতেই মাইকৰ মাত বহি গ'ল ভূপেন বৰাৰ সন্দেহ উপজিল মাইকমেনৰ ওপৰত ইয়াকো হিমন্ত বিশ্ব শৰ্মাই লগাইছে নেকি নিজৰ ভাগ্যখনক লৈও আক্ষেপ ভূপেন বৰাৰ মোৰ সদায় এনেকুৱাই হয় কেতিয়াবা
কংগ্রেসের সভাপতি ভূপেন বরার মনত সুমাইছে হিমন্ত ভয়। চুরৰ মন পুলিচ পুলিচের দরে হয়ে পড়ছে এতিয়া নেতার মন। যত দুঃখ নন্দ সুখর দরে হিমন্ততে অন্ত পড়ছে এতিয়া ভূপেন বরার সকল অভিযোগ। বিগত কিছুদিন ধরে ভূপেন বরার হেলিকপ্টার উড়ণত কিবা নয় কিবা বিজুতি ঘটি আছে। ইয়াৰ বাবে ভূপেন বরাই মুকলিক জগরিয়া করলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক। ভূপেন বরার ভাষণত মাইকর তার ছিঙি যাওয়ার বাবে মাত নোলা হয়েছিল। পিছত কথাটো জানি কথাটো ঘূৰাবৰ বাবে ভূপেন বৰাই কলে ১৯ তাৰিখৰ পিছত ছিঙিব শাসকীয় পক্ষৰ তাৰ। ভূপেন বৰাই দাবী তুলিলে ফলাফলৰ পিছত মুখ্যমন্ত্ৰীৰ ছবি এখন ওলাবনে সন্দেহ। ইফালে প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই আকৌ এবাৰ প্ৰধানমন্ত্ৰী হোৱাৰ সুযোগ নাপায় বুলিও ভবিষ্যৎবাণী করলে ভূপেন বরাই। হেমন্ত কুমার নাথর রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। মুম্বাই ইন্ডিয়ান্সর বিরুদ্ধে 7 উইকেটত পরাস্ত হল রয়্যাল চ্যালেঞ্জার বেঙ্গালুরু। 15.3 ওভারতে বিজয় লক্ষ্যত উপনীত হল আর সূর্য কুমার যাদবর 52 রানের বিস্ফোরক ইনিংস। মাত্র 19 বলতে 52 রানের ইনিংস সূর্য কুমারের। মুম্বাই ইন্ডিয়ান্সর এয়া জয়। মুম্বাই ইন্ডিয়ান্সর সম্মুখত আছিল 199 রানের লক্ষ্য। ঈশান কিষাণের 69 রানের ইনিংস। ক্রমাগতভাবে দুখন খেলত জয়ী হয়েছে মুম্বাই ইন্ডিয়ান্স। IPL-ৰ খবৰ জনাইছোঁ আমি আপোনালোকক। ইণ্ডিয়ান প্ৰিমিয়াৰ লীগত মুম্বাই ইণ্ডিয়ান্সৰ বিৰুদ্ধে 7 উইকেটত পৰাস্ত হ'ল ৰয়েল চেলেঞ্জাৰ বেংগালুৰু। 15 অভাৰ 3টা বলতেই বিজয় লক্ষ্যত উপনীত হ'ল মুম্বাই ইণ্ডিয়ান্স। সূৰ্য কুমাৰ যাদৱৰ 52 ৰাণৰ বিস্ফোৰক ইনিংছ আজিৰ খেলখনত দেখা গ'ল। মাত্ৰ 19 বলতে 52 ৰাণৰ ইনিংছ গঢ়ে সূৰ্য কুমাৰে। MI অৰ্থাৎ মুম্বাই ইণ্ডিয়ান্সৰ সন্মুখত আছিল 199 ৰাণৰ লক্ষ্য। ঈশান কিষাণে 69 ৰাণৰ ইনিংছ আগবঢ়ায়। ক্ৰমাগতভাৱে দুখন খেলত জয়লাভ কৰিছে মুম্বাই ইণ্ডিয়ান্সে। বাতৰিত পুনৰ সময় বাণিজ্যিক বিৰতিৰ।